কাৰণ আজি আমি আপোনালোকক দেখাম ওয়াও বেকাৰ্ছত কি পোৱা যায়। এটো খুবে বেছি টেস্টি হয়, বহুত ডিমান্ড আছে আমাৰ। ব্ৰাউনি পেস্ট্ৰি কাৰণে এখিনি ৰেডি আছে, আমাৰ বেটাৰ ৰেডি আছে। তেখেত এগৰাকী গৃহিণী আৰু এগৰাকী মাতৃ। At the same time she is a businesswoman. তাৰ ভিতৰখিনি আমি নিজে সাপ্লাই কৰো, নিজে ডেলিভাৰী কৰো। লাষ্ট ইয়াৰৰ মাৰ্চৰ পৰা কৰি আছো, অলমোষ্ট এই মাৰ্চত মোৰ 1 year হ'ব। কাপকেক Pastry. Hello everyone and welcome to another video of Sam's World. আজিৰ ভিডিঅ'টো অলপ বেলেগ because আজি মই একো ট্ৰেভেল ভিডিঅ' বনোৱা নাই। আজি মই আহিছো এটা জেগালৈ যোনটো মোৰ ঘৰৰ পৰা একেবাৰে ওচৰত। And today's my destination is আপোনালোকে কেক, পেস্ট্ৰিজ, পিজ্জা, কুকিজ খাই কোনে ভাল পায়? নিশ্চয় সকলোৱে অলপ হলেও ভাল পায়, নহয় জানো? যোৰহাটবাসীয়ে ওয়াও বেকাৰ্ছৰ নাম নিশ্চয় শুনিছেই চাগে। আৰু যদি শুনা নাই তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিব। কাৰণ আজি আমি আপোনালোকক দেখাম ওয়াও বেকাৰ্ছত কি পোৱা যায়, ইয়াত কেনেদৰে কাম চলে আৰু এওঁলোকে ক'ত ছাপ্লাই দিয়ে। সো ষ্টে টিউন। প্ৰথমে মই চিনাকি কৰি দিব বিচাৰিছো ওয়াও বেকাৰ্ছৰ ওনাৰক। তেখেত এগৰাকী গৃহিণী আৰু এগৰাকী মাতৃ। At the same time she is a businesswoman and an entrepreneur. So please welcome Mrs. বৃষ্টি বৰুৱা। নমস্কাৰ সমলৈ, প্ৰথমতে তোমাকো ধন্যবাদ জনাইছো আমাৰ অৰ্গেনাইজেশ্যনখনলৈ তুমি আহাৰ বাবে ধন্যবাদ। প্ৰথমে আপুনি আমাক কওক যে ওয়াও বেকাৰ্ছৰ নামটো কেনেকৈ পৰিল? ওকে, ওয়াও বেকাৰ্ছৰ নামটো আচলতে এটা দীঘলীয়া পৰিক্ৰমা বুলিয়ে ক'ব লাগিব। মই যেতিয়া কামখিনি ষ্টাৰ্ট কৰিছিলোঁ তেতিয়ালৈকে মই কোনো নামৰ কথা ভবা নাছিলোঁ। তাৰপিছত কৰি থাকোঁতে মই সদায় মানে কি হয় বিচাৰোঁ যে মহিলাগৰাকী ওলাই আহি কিবা এটা কৰক, সকলো মহিলাই সেইটো থাকে। কৰি থাকোঁতে মই ভাবিলোঁ যে মোৰ এই নামটো মই যদিও কৰিছোঁ মই সমূহ মহিলাৰ নামতে ডেডিকেটেড কৰিম। চ' ওৱাও শব্দটো আচলতে এটা এক্ৰনিম হয়, ইয়াৰ ফুল ফৰ্মটো হৈছে উইল অফ এ ওমেন। সেইটো কাৰণে কি হয় গোটেই মহিলাখিনি মই ডেডিকেট কৰি পেলাই মোৰ বেকাৰীখনৰ নামটো মই ৰাখিলোঁ ওৱাও বেকাৰ্ছ। এখন বেকাৰী খোলা আইডিয়াটো আপোনাৰ প্ৰথমতে মনলৈ কেনেকৈ আহিলে? আচলতে প্ৰথমতে মই বেকাৰী খুলিম বুলি ভবা নাছিলোঁ। মই মানে কি কিবা এটা কৰাৰ ইচ্ছা আছিলে, মই সেইটো কাৰণে সৰুকৈ ঘৰতে অলপকৈ মানে কি কামখিনি মোৰ ভাল লগা কামখিনি কৰিছিলোঁ। তাৰপিছত যেতিয়া কৰি পেলাই মাৰ্কেটলৈ বস্তুটো প্ৰথম সৰুকৈ আৰম্ভ কৰোঁতে দিছিলোঁ, তাত তেতিয়া বহুতখিনি মই সঁহাৰি পালোঁ। সঁহাৰি পোৱাৰ পিছত লাহে যে বস্তুটো ইমান এক্সপাণ্ড হৈ যাব মই নিজেও ভবা নাছিলোঁ। এতিয়া ওৱাও বেকাৰ ৰাইজৰ সঁহাৰি, আশীৰ্বাদ, মৰমত ভাল বেকাৰী ৰূপে ধাৰণ কৰিলেগৈ আৰু গৈ পেলাই। আপুনি আমাৰ দৰ্শকক কওক যে ওয়াও বেকাৰ্ছত কি পোৱা যায়? অ'কে, ওৱাও বেকাৰ্ছত পোৱা যায় মেইনলি কাপকেক, গিলাছ পেষ্ট্ৰি, শ্লাইচ, কুকিজ আছে ভেৰাইটিজ আইটেমৰ, কোকোনাট কুকিজ আছে, মিঠি কুকিজ আছে, চল্টি হয়, তেনেকৈ আছে তোমাৰ প্লাছ বাৰ্থডে কেক এভেইলেবল থাকে 24 hours এনেকৈ। আৰু এতিয়া নতুন আমি প্ৰজেক্ট হাতত লৈছোঁ বেলেগ বনাবৰ কাৰণে। ত' নেক্সট মান্থৰ পৰা আমাৰ নতুন আৰু কিছুমান প্ৰডাক্ট ইয়াত ইনক্লুড হ'ব। ত' বৰ্তমান এতিয়া আমি এইখিনিয়ে কৰি আছোঁ চাপ্লাই। বেকাৰী আৰম্ভ কৰোঁতে ফাৰ্ষ্ট প্ৰডাক্ট আপুনি কি বনাইছিল মনত আছেনে? আছে নিশ্চয় আছে। মোৰ প্ৰথম বেকাৰী প্ৰডাক্টটো আছিলে মোৰ কাপকেকটো। হয়, কাপকেকটো মানে নৰ্মেলি মই আগতে ঘৰত বনালেও মানুহ মানে খাই ভাল পায় ঘৰৰ মানুহে। চ' মই বনায়ো ভাল পাওঁ, কাপকেকে একদম ষ্টাৰ্ট কৰিছিলোঁ। তাৰপিছত কাপকেকৰ লগতে মই এটা নতুন প্ৰডাক্ট ষ্টাৰ্ট কৰিছিলোঁ গিলাছ পেষ্ট্ৰি। ত' সেইটোৱে মানে সাংঘাতিক ধৰণৰ সঁহাৰি পালে। চ' গিলাছ পেষ্ট্ৰিটোৱে মোক ওৱাও বেকাৰ্ছৰ মানে সঁহাৰিটোত গিলাছ পেষ্ট্ৰিটোৱে বহুতখিনি অৰিহণা যোগালে। চিগনেচাৰ আইটেম, ডেফিনেটলি চিগনেচাৰ আইটেম। চ' ওৱাও বেকাৰ্ছৰ বস্তু আপোনালোকে ক'ত ছাপ্লাই দিয়ে? ওৱাও বেকাৰ্ছৰ বস্তুটো আমাৰ যোৰহাটৰ মেইন মাৰ্কেটখিনিততো থাকেই, তাৰ উপৰি আমাৰ যোৰহাটৰ বেলেগ জেগাত ছাপ'জ গোলাঘাট, তিতাবৰ, দেৰগাঁও আৰু বাহিৰলৈও গৈছে। তেনেকৈ মাৰ্কেটত থকাৰ পিছত আমাৰ আউটৰ মানুহ তেনেকৈ আহে, তেওঁলোকে নিজে ইয়াৰ পৰা লৈ যায় আচলতে বস্তুখিনি। যোৰহাটৰ ভিতৰৰখিনি আমি নিজে ছাপ্লাই কৰোঁ, নিজে ডেলিভাৰী কৰোঁ, আৰু বাকী যিখিনি যোৰহাটৰ বাহিৰত যায় তেওঁলোকৰ মানুহ আহি নিজে ইয়াৰ পৰা লৈ যায়। বাকী আপোনালোকে কি অৰ্ডাৰ লয় যেনেকৈ বাৰ্থডে কেক? গোটেইখিনি আইটেম বুলি ক'ব পাৰি। আমাৰ যিহেতু কণ্টেক্ট নাম্বাৰ আছে, কণ্টেক্ট নাম্বাৰত কণ্টেক্ট কৰে, তেওঁলোকে আগতীয়াকৈ আমাৰ সেইখিনি অৰ্ডাৰখিনি প্লেচ কৰে। তাৰপিছত সেই অনুপাতে আমি ৰেডি কৰি ৰাখোঁ, তেওঁলোকে আহি পেলাই ইয়াৰ পৰা লৈ যায় বস্তুখিনি। গতিকে কণ্টেক্ট নম্বৰৰ ডিটেইলছখিনি মই স্ক্ৰীনত দি দিম। আপোনালোকে যদি অৰ্ডাৰ কৰিব বিচাৰে তেতিয়া ওৱাও বেকাৰ্ছৰ পৰা অৰ্ডাৰ কৰিব পাৰিব।
ৱাও বেকাৰ্ছৰ বেষ্ট চেলাৰ্ছ কি? ৱাও বেকাৰ্ছৰতো গোটেইখিনি আইটেমে প্ৰায় সমানেই যায়, তথাপিতো এটা বেষ্ট চেলাৰ ভিতৰত আছে মিঠি বিস্কুট, যিটো মাৰ্কেটত মানে খুবেই বেছি ভাল সঁহাৰি পাইছে আৰু হয় টেষ্টৰ ফালৰ পৰা যথেষ্ট ভাল মিঠি বিস্কুটটো আমাৰ খায়ো ভাল লাগে আৰু মানে এবাৰ যোনে খোৱা নাই ট্ৰাই কৰি চাওক, তেতিয়া গম পাব নিজে যেতিয়া টেষ্টটো ল'ব ন মানুহে তেতিয়া বেছি ভাল পাব। বাকী এনেকুৱা কিবা আইটেম আছে নেকি যিটো আপুনি এতিয়ালৈকে বনোৱা নাই কিন্তু এড কৰিম বুলি ভাবি আছে? ডেফিনেটলি মোৰ একদম মানে তুমি খুব মনত আহি থকা কুৱেশ্যন এটাই কৰিলা, সেইটো একদম খুব ৰিচেণ্টলি মানে মই এইটো মাৰ্কেটত এৰিবলৈ গৈ আছোঁ। দৰ্শকৰ কাৰণে এইটো এটা ছাৰপ্ৰাইজ ডেফিনেটলি ছাৰপ্ৰাইজ হ'ব। আপোনাৰ কামটোক লৈ পেলাই আপোনাৰ ফেমিলিৰ ছাপোৰ্ট কেনেকুৱা? প্ৰথমতেতো তেওঁলোকক ধন্যবাদ দিব লাগিব, মোৰ কাৰণ অকলেতো থাকে মই ইমান ধৰা কৰিব নোৱাৰিলোহেঁতেন, মোৰ ফেমিলিৰ ছাপোৰ্ট থকাৰ কাৰণে ইমান আগবাঢ়ি যাব পাৰিছোঁ। কাৰণ এগৰাকী মহিলাই যদিও ধৰা ইচ্ছা শক্তি থাকিলেও কিছু কিছু ক্ষেত্ৰত আমাৰ অকণমান অসুবিধা হয়, কেতিয়াবা ধৰা বহুতখিনি ৰাতি বিয়লি কিছুমান কাম থাকে, যিটো ক্ষেত্ৰত এতিয়া মোৰ হাজবেণ্ড থকাৰ কাৰণে বহুতখিনি সুবিধা হৈছে। তেখেতে মোক মানে এইটো কামত বহুতখিনি সহায় কৰিছে আৰু মোৰ ফেমিলিও সদায় ছাপৰ্টিভ, সেইটো কাৰণে মই তেওঁলোকক থেংকছ দিছোঁ মোৰ ফালৰ পৰা। আপুনি একেটা সময়তে ঘৰখনো চাই আছে, বেকাৰীখনো চলাই আছে, দুইটা কেনেকৈ মেনেজ কৰিব আমাৰ দৰ্শকক জনাব নেকি? সঁচা কথা ক'বলৈ গ'লে ইমান সহজ বা টান বুলি কথা নহয়, গোটেইখিনি মই ৰাতিপুৱাই আচলতে এটা চিডিউল কৰি লওঁ, কাৰণ গোটেইখিনি মোৰ কাৰণে লাইফত ইম্পৰ্টেণ্ট, বিজনেছো সমানে ইম্পৰ্টেণ্ট, দেন ফেমিলিও মোৰ কাৰণে ইম্পৰ্টেণ্ট। চ' কি কৰোঁ ৰাতিপুৱা একদম মৰ্ণিং টাইমখিনি মই মোৰ বাচ্ছাকেইটাক দিওঁ, তেওঁলোকক স্কুললৈ ৰেডি কৰাৰ পৰা তেওঁলোকৰ টিফিন এভৰিথিং কৰি পঠোৱাৰ পিছৰ সময়খিনি মই লাগি যাওঁ মোৰ বিজনেছত। দেন আকৌ তাৰ মাজত ব্ৰেক লৈ যেতিয়া তেওঁলোক স্কুলৰ পৰা ঘূৰি আহে আকৌ সেই সময়খিনি মই তেওঁলোকক দিওঁ, তাৰপিছত আকৌ বিজনেছ, তেনেকৈ তাৰ মাজতে মিলকে মোৰ ব্যৱসায় আৰু ফেমিলিৰ লগত টাইমটো দি আছোঁ। আৰু আপুনি এখন বেকাৰী চলোৱাৰ লগতেও এটা খুব ধুনীয়া পদক্ষেপ লৈছে, সেই পদক্ষেপটো কি আমাৰ দৰ্শকক জনাই দিব নেকি? মই বেকাৰীখনৰ লগতে মানে কি হয়, আগৰ পৰাই মই মহিলা স্বাৱলম্বিতাৰ ওপৰত খুবেই মানে গুৰুত্ব দিওঁ। কিবা এটা মহিলাখিনিক যদিও আমাৰ গৃহিণী কাম আমি কৰিবই লাগিব, তথাপিতো সকলোৰে মনত কিবা এটা কৰাটো ইচ্ছা থাকেই নহয় জানো। সেইটো কাৰণে মই ভাবিলোঁ বেকাৰীখন ঠিক আছে মই চলাইছোঁ, লগতে মই মহিলাখিনিৰ কাৰণে কি কৰিব পাৰোঁ মোৰ কৰিব পৰা ক্ষমতাৰ ভিতৰত। তেতিয়া মই ভাবিলোঁ মই কিছুমান মানে লাষ্ট আজি 2-3 মাহমানৰ আগতে মই অলপমান মহিলাক ট্ৰেইনিং দিছিলোঁ। ত' এতিয়া নেক্সট মোৰ হাতত এটা প্ৰজেক্ট আছে কি মই তেনেকৈ অলপমান যিমানখিনিলৈকে পাৰোঁ মহিলাক ট্ৰেইনিং কৰিম, তাৰপিছত যদি তেওঁলোকে বিচাৰে মোৰ বেকাৰীত কাম কৰিবলৈ তেতিয়া তেনেকৈও কৰিব পাৰে, বোলে নহয় তেওঁলোকে নিজাববীয়াকৈ কিবা কৰিব খুজিছে তেনেকৈ কৰিব পাৰে। এতিয়া বহুতে কণ্টেক্ট কৰি আছে, কিন্তু মোৰ ল'ৰাটোৰ পৰীক্ষা চলি থকাৰ কাৰণে অকণমান পিছুৱাইছোঁ, কিন্তু আফটাৰ এক্সাম মানে ডেফিনেটলি মোৰ তেনেকৈ 3টামান প্ৰজেক্ট আছে, মই যে মানে অকণমান ভিতৰুৱা জেগাত গৈ মহিলাখিনিক যাতে মই ট্ৰেইন কৰি পেলাই তেওঁলোকক মানে অকণমান নিজক কিবা এটা কৰিব পৰাকৈ যাতে সুবিধা কৰি দিব পাৰোঁ। এইটো আমাৰ ষ্ট'ৰ ৰুম হয়, ইয়াত আমাৰ গোটেই বস্তুবিলাক ষ্ট'ৰ হয়, অলমষ্ট ইয়াৰ পৰা অলপ গৈ থাকে, ডিম আছে, অইল আছে, তাৰপিছত তোমাৰ মেচিনো আছে, এনেকৈ গৈ পেলাই লাহে লাহে যিমানখিনি হয় ষ্ট'ৰৰ পৰা বাহিৰত যায়, তাৰ পৰা পেকিং হয়, প্ৰচেছিং হয়, গোটেইখিনি ষ্টেপ ৱাইজ 1 by 1 কামখিনি আমাৰ হৈ থাকে তেনেকৈ। এয়া আমাৰ বনি আছে তোমাৰ এতিয়া কাপ কেক বনি আছে, ধুনীয়াকৈ কাপ কেকত ৰাখিয়ে টুটি ফুটি দি আছে, শ্লাইচখিনি তাৰ পৰা নমোৱা হৈছে, সেইখিনি কাটিং কৰাৰ পিছত শ্লাইচ হ'ব। এতিয়া ব্ৰাউনি পেষ্ট্ৰিৰ কাৰণে এইখিনিও ৰেডি আছে, আমাৰ বেটাৰ ৰেডি আছে, ৰুমাই কেকৰ এয়া প্ৰচেছিঙত আছে, আমাৰ ৰাখিয়ে কাপ কেক বনাই বৰ ধুনীয়া ধুনীয়া গোল গোল। দাদাই মেচিনটো অকণমান জাষ্ট খুলি পেলাই দেখাই দিয়ক, মেচিনত বেক হৈ আছে, দাদা এতিয়া হাত মোজা পিন্ধিছে, মেচিনৰ লাইট আমাৰ অন হ'ব, কেক ওলাব। তাৰপিছত বস্তুখিনি বনোৱাৰ পিছত আমাৰ কি হয় ইয়াত ষ্ট'ৰ হয়, মেইনলি প্ৰথমতে ইয়াত ষ্ট'ৰ হ'ব, ইয়াৰ পৰা যাব ষ্টিকাৰ লাগিব, ষ্টিকাৰ লগাৰ পিছত আকৌ ডেলিভাৰী হ'ব, মানে ষ্টেপ ৱাইজ গৈ থাকে। গোটেইখিনি কাপ কেকছ হয়, কাপ কেকছখিনি এনেকৈ পেকিং হ'ব, ষ্টিকাৰ লাগি আছে, এইখিনি যাব। ইয়াৰ অলমষ্ট আমাৰ গ'ল, এতিয়া বাকী যিখিনি আছে সেইটি মানে কাট কৰাৰ পিছত পেকিং হ'ব, পেকিং কৰাৰ পিছত যাব। তাৰপিছত আহি গৈছে বিস্কিটছখিনি, এইখিনি হৈছে আমাৰ চল্টি হয়, এইখিনি তোমাৰ চুইট হয়, চুইট মানে ক'ক'নাট কুকিজ, আৰু এইখিনি মিঠি বিস্কুট, এইটো খুবেই বেছি টেষ্টি হয়, বহুত ডিমাণ্ড আছে আমাৰ। আৰু এইখিনি অলমষ্ট ৰেডি হৈছে, যাবলৈ ষ্টিকাৰ লাগি পেলাই এইখিনি যাবলৈ আছে, আৰু ষ্টিকাৰ লগাৰ পিছত এইখিনি গোটেইখিনি যাব। আপোনালোকৰ নাম ক'ব? মোৰ নাম ৰাখী বৰা। মোৰ নাম ৰুমা মুৰ্মু। আপোনালোকৰ ঘৰ? মোৰ ঘৰ ৰজাবাৰী ওচৰতে। মোৰ ৰজাবাৰীৰে। কেতিয়াৰ পৰা আপোনালোকে কাম কৰি আছে ইয়াতে? লাষ্ট ইয়েৰৰ মাৰ্চৰ পৰা কৰি আছোঁ, অলমষ্ট এই মাৰ্চত মোৰ 1 year হ'ব। মই ছেপ্টেম্বৰ অক্টোবৰ মানৰ পৰাহে কৰি আছোঁ। বাকী কেনেকুৱা লাগিছে আপোনালোকক ইয়াত কাম কৰি? ইয়াতে কাম কৰি ফাৰ্ষ্ট টাইম অলপমান এক্সপিৰিয়েঞ্চটো বেলেগ আছিলে, কিন্তু শ্ল'লি কামটোত যেতিয়া ইনভল্ভ হৈ গ'লোঁ তাৰপিছতে কাম কৰি খুবেই ভাল লাগিছে আৰু আগলৈও কৰিবলৈ মন আছে। বাকী আপোনালোকৰ মেইন কাম কি ইয়াতে? আমাৰ মেইন কাম আমি কেকৰ কামখিনি কৰিব লাগে, তাৰপিছতে গ্লাছ পেষ্ট্ৰি, তাৰপিছতে আইচিং কেকো আমাৰ ইয়াৰ পৰা প্ৰভাইড কৰা হয়, তাৰপিছতে কাপ কেক আৰু আমি বিস্কুটো অলমষ্ট বনাওঁ মানে। মোৰ নাম শ্ৰী প্ৰদীপ ভূঞা। আপুনি ইয়াত কেতিয়াৰ পৰা কাম কৰি আছে? মই 4-5 মাহ হ'ল। 4-5 মাহ হ'ল। কেনেকুৱা লাগিছে ইয়াত কৰি? ভাল লাগিছে। ভাল লাগিছে। আপোনাৰ ইয়াত মেইন কামটো কি?
মই কেক ওলোৱাওঁ হেৰিৰ পৰা আৰু কেক কাটি কৰোঁ কাটিং তাৰপৰা ষ্টিকাৰ লগাওঁ। মোৰ নাম জিনিল ৰচন ৰহমান, মই যোৰহাটত থাকোঁ। ঘৰৰ মোৰ লিচুবাৰী মালিক নগৰ হয়। হয় হয়, আপুনি ৱাও বেকাৰ্ছৰ লগত কেতিয়াৰ পৰা জড়িত? মই আপোনাৰ প্ৰায় 1 and 5 months হৈ গ'ল। হয়, আৰু আপোনাৰ মেইন কাম কি ইয়াতে? মই আপোনাৰ পেকেজিং ডেলিভাৰী আৰু আপোনাৰ চেলছো কৰোঁ মই। হয়, কেনেকুৱা লাগিছে আপোনাক ৱেলকাম কৰি? খুবেই ভাল লাগিছে, মই আপোনালোকৰ নিজৰ ঘৰৰ মানুহ নিচিনা লাগিছে। এতিয়া আমি খেলিম ৱাও বেকাৰ্ছৰ টিমৰ লগত এটা গেম। গেমটোত মই কিছুমান ইম'জিছ দেখাম আৰু ইম'জিছখিনি এড কৰি বা ভাগ কৰি তেওঁলোকে কিছুমান বেকাৰী আইটেমছৰ নাম ক'ব লাগিব। ফৰ এক্সাম্পল, ইম'জিছ এটা আপোনাৰ স্ক্ৰীণত দেখা পাইছে যিটো ভাগ কৰি থোৱা আছে, হুইচ মিনছ ইম'জিটোৰ নামটো ভাগ কৰিলে এটা বেকাৰী আইটেমৰ নাম হয়। ইম'জিৰ নামটো অসমীয়া, হিন্দী বা ইংলিছ যিকোনোতে হ'ব পাৰে। যেনেকৈ আপুনি দেখা পাইছে যিটো ইম'জিছ কাটি থোৱা আছে সেইটো হৈছে বান্দাৰ, আৰু বান্দাৰটো কাটি দিয়াৰ লগে লগে যিটো বেকাৰী নাম ওলালে সেইটো হৈছে বান। চ' বান ইজ দ্য ৰাইট আনচাৰ। ত' এইটো হৈ গ'ল এক্সাম্পল। এতিয়া মই আপোনালোকক দেখাম ফাৰ্ষ্ট অপশ্যনটো। ইংলিছ, হিন্দী আৰু অসমীয়া তিনিটাতে নাম হ'ব পাৰে। এটা বেকাৰী আইটেমৰ নাম হ'ব কিন্তু দেই, যিটো আপোনালোকে বনাই চাগে, কাৰণ মই মেচিনটো দেখিছোঁ। কেনেকৈ গম পালে? চ' এতিয়া আমি নেক্সট অপশ্যনটো দিছোঁ। ভেৰি ক্ল'জ একচুৱেলি ন, ভেৰি ক্ল'জ। তুমি কি ক'ব বিচাৰিছা কোৱাচোন? মোৰ লাগিছে এইটো কাৰেক্ট, বাৰ্গাৰে হয়। এইটো একদম চিম্পল, ইয়াত একো কাটিব ভাগ কৰিব দৰকাৰ নাই, শব্দকেইটা এড কৰিলে হৈ যায় ইম'জিকেইটা। ফাৰ্ষ্টটো কি হয়? শ্বৰ্ট নহয়, তেনেকুৱাই শব্দটো। ছেকেণ্ডটো ইংলিছত কি বুলি কয়? অ'কে, এইটো মই কৈ দিছোঁ আনচাৰটো। চ' ফাৰ্ষ্টখন হৈছে চ আৰু ছেকেণ্ডজন হ'ল চেজ, চচেজ। এইটো বহুত ইজি হয় কিন্তু অকণমান ভাবিলে ওলাই পৰে। কাৰেক্ট, এইটো ইজি। পেষ্ট্ৰি। এতিয়া আমাৰ নেক্সটটোলৈ এতিয়ালৈকে বহুত ভালকৈ খেলি আছে বাৰু দেই। লাষ্ট অপশ্যনটো দি আছোঁ। কাৰেক্ট। গেমটো বৰ ধুনীয়াকৈ খেলিলে এওঁলোকে আৰু খুব ধুনীয়াকৈ গোটেইখিনি উত্তৰ দিছে। জোৰে হাত চাপৰি। এইখিনিতে ধন্যবাদ জনাব খুজিছোঁ মিছেছ বৃষ্টি বৰুৱাক যে আজি আমাক মাতিলে আৰু ৱাও বেকাৰ্ছত ভিডিঅ' কৰিবলৈ দিলে। তাৰ বাবে আমাৰ চেঞ্চ ৱৰ্ল্ডৰ ফালৰ পৰা এটা টোকেন অফ লাভ, যাতে আমাক আগলৈও মাতক আৰু ধুনীয়া ধুনীয়া বস্তু টেষ্ট কৰোৱাওক। থেংক ইউ ছ' মাছ, তুমি আহিলা, তোমাৰ ইমানখিনি সময় আমাৰ বেকাৰী আমাৰ গোটেই পৰিয়ালৰ লগত দিলা। তোমাৰ চেনেলটো উজ্জ্বল ভৱিষ্যত কামনা কৰি দিছোঁ। ধন্যবাদ। লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব টু Sam's World. Thank you. হেল্ল' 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 হেল্ল'। Pastry. নমস্কাৰ, সমলয় কৰ্মণ্য একো নকওঁ। কিবা এটা ক'ব? Like, subscribe, comment. No!